আজি প্ৰথমটো কুৱেশ্যন কি আছে, ব্ৰহ্মপুত্ৰ উপত্যকা আৰু বৰাক উপত্যকাৰ মাজত অৱস্থিত পৰ্বতশাৰীটোক কি বুলি কোৱা হয়? সেইটো কোৱা হয় বৰাইল পৰ্বত বুলি কোৱা হয়। এইটো অসম জিকে ওপৰ প্ৰশ্ন, গতিকে বহুত ইম্পৰ্টেণ্ট। অসমৰ পাহাৰীয়া জিলাৰ দুখন হ'ল, অসমৰ মানে দুখন পাহাৰ জিলা, সেই দুখন কি কি সেইটো সুধিছে ইয়াত। অসমৰ পাহাৰীয়া জিলা দুখন হৈছে কাৰ্বি আলং আৰু উত্তৰ কাছা। অসমৰ মূল মাটিকালি কিমান? 68,438 বৰ্গ কিলোমিটাৰ। এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ আপোনালোকে অসম পুলিচত দেখিবলৈ পাব। তাৰপিছত আছে ব্ৰহ্মপুত্ৰৰ উপত্যকাৰ দৈৰ্ঘ্য কিমান সেইটো সুধিছে। ব্ৰহ্মপুত্ৰৰ উপত্যকা দৈৰ্ঘ্য হৈছে 720 কিলোমিটাৰ। মানে ব্ৰহ্মপুত্ৰ উপত্যকা, বৰাক উপত্যকা, আমাৰ অসমখনত দুটা ভাগ ভাগ কৰি থোৱা আছে, গতিকে ব্ৰহ্মপুত্ৰ উপত্যকাটো হৈছে 720 কিলোমিটাৰ। কৰিমগঞ্জৰ চেনিকলটো স্থাপিত হৈছিল কোন পৰিকল্পনা অনুসৰি স্থাপিত হৈছিল? সেইটো হৈছে দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনাৰ অনুসৰি। অসমৰ প্ৰথম তেল শোধনাগাৰটোৰ নাম কি? সেইটো হৈছে ডিগবৈ। ডিগবৈ অসমৰে নহয়, ডিগবৈ হৈছে সমগ্ৰ এছিয়াৰ তথা ভাৰতৰ প্ৰথম তেল শোধনাগাৰ। অসমৰ কোনখন জিলাত জনসংখ্যাৰ ঘনত্ব আটাইতকৈ বেছি? সেইটো আপোনালোকে জানেই আগৰ পৰা, নগাঁও। অসমৰ অক্ষৰৈক্ষিক আৰু দ্ৰাঘিমাংশ ৰৈক্ষিক বিস্তৃত কিমান সেইটো সুধিছে। সেইটো হৈছে 24°30' উত্তৰ অক্ষৰেখাৰ পৰা 27°58' উত্তৰ অক্ষৰেখালৈ আৰু 89°5' পূব দ্ৰাঘিমা ৰেখাৰ পৰা 96°1' পূব দ্ৰাঘিমালৈ। পাটকাই পৰ্বত কি? পাটকাই পৰ্বত সুধিছে এবিধ ভংগিল পৰ্বত। পৰ্বতৰ আগৰ ভিডিঅ'ত আমি আলোচনা কৰি আছে পৰ্বতৰ বিভিন্ন প্ৰকাৰৰ পৰ্বত থাকে, তাৰ ওপৰত আমি আলোচনা কৰি থোৱা আছে, গতিকে চাই ল'ব। পৃথিৱীৰ বৃহত্তম নদী দ্বীপ কি? সেইটো সকলোৱে জানেই, মাজুলী। মুচিন ৰামৰ গড় বৰষুণৰ পৰিমাণ কিমান? সেইটো হৈছে 1240 চেণ্টিমিটাৰ। মুচিনৰাম হৈছে পৃথিৱীৰ আটাইতকৈ অধিক বৰষুণ হোৱা ঠাই। গুৱাহাটী বৰষুণৰ পৰিমাণ কিমান? গুৱাহাটী বৰষুণৰ পৰিমাণ হৈছে 163.4 চেণ্টিমিটাৰ। অসমৰ প্ৰায় 23 জন লোক কৃষিজীৱী। অসমৰ প্ৰায় 90 জন লোক কৃষিজীৱী, মানে 100 জনৰ ভিতৰত 90 জনেই খেতি কৰে, কিন্তু বৰ্তমান ইয়াৰ ফিগাৰটো বদলি হৈছে, ভালদৰে নেটত চাৰ্চ কৰি ল'ব। অসমৰ মুঠ কৃষিভূমিৰ 10% অধিক মাটিত ধান খেতি কৰা হয়। কিমান অংশতকৈ অধিক মাটিত ধান খেতি কৰা হয়? অসমৰ মুঠ মাটিৰ 50%তকৈ অধিক মাটিত কি কৰা হয়? ধান খেতি কৰা হয়, মানে খেতিৰ ভিতৰত, খেতিৰ ভিতৰত অসমৰ 50%তকৈ অধিক খেতি কি কৰা হয়? ধান খেতি কৰা হয়। অসমৰ দেশ জিলাত সৰ্বাধিক ধান উৎপাদন হয়? অসমৰ কামৰূপ জিলাত সৰ্বাধিক ধান উৎপাদন হয়। 2001 চনৰ মতে আলুৰ খেতিৰ উৎপাদন আছিল কিমান? 670,000 টন। এইটো অসমৰ কথা কোৱা হৈছে। 1899 চনৰ মতে অসমত মুঠ চাহ বাগিচাৰ সংখ্যা আছিল 1899 মতে অসমত মুঠ চাহ বাগিচাৰ সংখ্যা আছিল 848খন। অসমত মুঠ 10টা চাহপাত প্ৰস্তুত কৰা কাৰখানা আছে 598টা। দেশ চাহ নীলাম বজাৰে পৃথিৱীৰ ভিতৰত প্ৰথম স্থান লাভ কৰিছে, সেইটো হৈছে গুৱাহাটী চাহ নীলাম বজাৰে পৃথিৱীৰ ভিতৰত প্ৰথম স্থান লাভ কৰিছে। উজনি অসমত দেশ চাহ গৱেষণা কেন্দ্ৰ আছে, উজনি অসমৰ টুকলাই চাহ গৱেষণা কেন্দ্ৰ আছে, টুকলাই কোন জিলাৰ? যোৰহাট জিলাৰ হয়। তাৰপিছত আছে গুৱাহাটীত দেশত কফি প্ৰস্তুত কেন্দ্ৰ আছে, গুৱাহাটীত ক'ত কফি প্ৰস্তুত কেন্দ্ৰ আছে? গুৱাহাটী লখৰাত কফি প্ৰস্তুত কেন্দ্ৰ আছে। অসমৰ সৰ্ববৃহৎ কফি উৎপাদনকাৰী বাগিচা হ'ল, অসমৰ সৰ্ববৃহৎ কফি উৎপাদনকাৰী বাগিচা হ'ল গুঞ্জং। অসমত কফি গৱেষণা কেন্দ্ৰ আছে ডিফুত। বিশেষজ্ঞসকলৰ মতে অসমত 10 নিযুত টন কয়লা আছে, 1000 নিযুত টন। ডিগবৈ তৈলক্ষেত্ৰৰ আৱিষ্কাৰ হৈছিল 1899 চনত। ডিগবৈ তৈলক্ষেত্ৰৰ আৱিষ্কাৰ হৈছিল, ভেৰি ইম্পৰ্টেণ্ট, 1899 চনত ডিগবৈ তৈলক্ষেত্ৰ আৱিষ্কাৰ হৈছিল। দেশ তৈলক্ষেত্ৰ ভাৰতৰ ভিতৰত দ্বিতীয় বৃহৎ তৈলক্ষেত্ৰ, সেইখন হৈছে জালনী তৈলক্ষেত্ৰ। অসমৰ জালনী তৈলক্ষেত্ৰখন ভাৰতৰ ভিতৰত দ্বিতীয় বৃহৎ তৈলক্ষেত্ৰ। নাহৰকটীয়াৰ পৰা নুনমাটিলৈ 10 কিলোমিটাৰ নলী পথ আছে, সেইটো হৈছে 440 কিলোমিটাৰ, 440 কিলোমিটাৰ। নুনমাটিৰ পৰা শোধন কৰা তেল 10 কিলোমিটাৰ দীঘল নলীৰে চিলিগুৰিলৈ পঠিওৱা হয়, সেইটো হৈছে 420 কিলোমিটাৰ।
এইটো বহুত বেয়া ঘটনা। ইয়াত শোধনা কৰা তেলসমূহ ক'লৈ পঠিয়াই দিয়া হয়? শিলিগুৰিলৈ পঠিয়াই দিয়া হয়। আৰু ইয়াৰ উপৰিও অসমৰ তেল বেলেগলৈ পঠিয়াই পিনি তাত উদ্যোগ স্থাপন কৰি তাত কি কৰা হয়, ৰিফাইন কৰা হয়। এইটো বহুত বেয়া কথা হৈছে। এইটো অসমতে কৰা নাই, অসমতে নিযুক্তি পালেহি নিবনুৱা, গতিকে নিবনুৱা সমস্যা সমাধান হ'লহেঁতেন। অসমৰ দেশখন জিলাত লোনাৰ পানীৰ উহ আছে, সেইখন হৈছে কাছাৰ জিলাত লোনাৰ পানীৰ সুত আছে। অসমত দেশ টিনপাত প্ৰস্তুত কৰা কাৰখানা আছে, অসমৰ আমিনগাঁৱত টিনপাত প্ৰস্তুত কৰা কাৰখানা আছে। গতিকে আজি ভিডিঅ'টো ছুটি আছিল, ইয়াৰ পিছবেলাও এটা ভিডিঅ' আহি আছে জি কেৰ ওপৰতেই। তাৰপিছত আমাৰ জি কে ছেকশ্যনটো শেষ হ'ব, আপোনালোকে জানেই জি কে ছেকশ্যনটো শেষ হৈ যাব। তাৰপিছত আমি কি কৰিম, টপ 20-30 সদায় টপ 20 থাকিম, মানে যিবিলাক কোৱেশ্যন আহিবই, মানে তেনেকুৱা টপ 30-30 কোৱেশ্যন সদায় আমি আলোচনা কৰি যাম। টপ 20-30 কোৱেশ্যন অসম পুলিচৰ বাবে। ইয়াৰ পৰা আজিৰ পৰা ষ্টাৰ্ট হ'ব ৰেজনিং মেচ, মানে আৰম্ভ হৈ যাব আৰু সম্পূৰ্ণৰূপে। গতিকে চেনেলটোৰ সৈতে জড়িত হৈ থাকিব। ধন্যবাদ।